তুকুন দে তুকুন দে দে না তুকুন তা, তুকুনটো মই দিব নোৱাৰো। চক্ৰপাণীৰ প্ৰগ্ৰেমবিলাক আৰু এইটো আৰু বেয়া হ'ব এনেকুৱাটো কথা অসমত তেনেকে মই নাভাবো না। হিমাংশু বৰ্মনৰ প্ৰেংক কলত বিপাঙত শিল্পী। হেল্ল' মন্টু, তই ক'ত আছ? হেল্ল' বানপানী চানপানী হ'ব লাগিব লাগে। অ' কৃষ্ণ নমস্কাৰ, তই ক'ত আছ? তই গুৱাহাটীতে আছো। ক'ত আছো? ঘৰতে আছো। তোৰ বানপানী চানপানী লগা নাই যে? লাগি আছো। চক্ৰপাণী পৰাশৰৰ সৈতে এখন্তেক দেওবাৰে নিশা 8 বজাত।